এই ভিডিঅ'টিত মই কথা পাতিম এফ ৱাই ইউ জি পিৰ মতে যিটো ডিগ্ৰী হ'ব তাত আমি এম আই এল চুজ কৰাটো বাধ্যতামূলক হয়নে নহয়। আমি সকলোৱে জানো এতিয়া 2023 বৰ্ষৰ পৰা জুলাই আগষ্ট যিটো ছেশ্যন হ'ব তাৰ পৰা ডিগ্ৰী 4 বছৰীয়া হ'ল আৰু সেই 4 বছৰীয়া ডিগ্ৰীত যদি কোনোবাই নাম লিখাব বিচাৰিছে বা সেইটো পঢ়িব বিচাৰিছে তেতিয়া তাত এম আই এলৰ অপশ্যন আহে যেতিয়া ফৰ্ম ফিল আপটো কৰিব। এতিয়া সেই এম আই এলৰ অপশ্যনটো কি হয় তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। এতিয়া কথাটো হ'ল এম আই এল মানে আমি সকলোৱে জানো মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ বা যিকোনো আমাৰ ৰিজনেল ভাষা মানে আঞ্চলিক ভাষা যেনে অসমীয়া হিন্দী বড়ো সংস্কৃত মানে ভাৰতীয় ভাষা বিদেশী ভাষা নহয় ভাৰতীয় ভাষা নেপালী যিকোনো ভাষা হ'ব পাৰে যিটো ভাৰতীয় হয় আৰু যিটো ভাষাক কলেজত বা বিশ্ববিদ্যালয়ত পঢ়োৱা হয় ঠিক আছে তাক আমি এম আই এলত ধৰিম। এতিয়া নতুন শিক্ষানীতিৰ মতে এম আই এলত বহুত গুৰুত্ব দিয়া হৈছে। নতুন শিক্ষানীতিয়ে কৈছে যে ল'ৰা ছোৱালীয়ে বা আমাৰ ছাত্ৰ ছাত্ৰীয়ে নিজৰ মাতৃভাষা জনাটো খুবেই আৱশ্যক। বিদেশী ভাষা ইংৰাজীটোতো আমি জানোৱেই আৰু এইটো জানিবই লাগে আমাৰ প্ৰেক্টিকেল ডে টু ডে লাইফত বহুত ব্যৱহাৰ হয় আৰু অফিচিয়েলো বহুত ইউজ হয় আৰু চাকৰিৰ ক্ষেত্ৰতো বহুত কামত দিয়ে। ইংৰাজীটো থাকিবই আৰু সেইকাৰণে ইংৰাজীটো অলৰেডি বাধ্যতামূলক হৈ আছে কিন্তু ৰিজনেল ভাষা বা এম আই এলটো বাধ্যতামূলক হোৱা নাছিল। এতিয়া এফ ৱাই ইউ জি পিৰ পৰা মানে মতে যিটো বি এ বি এছ চি আৰু বি কম যিটো 4 বছৰীয়া ডিগ্ৰী কোৰ্চ হ'ব তাৰ প্ৰথম ছেমিষ্টাৰত এম আই এল লোৱাটো একেবাৰে বাধ্যতামূলক। এম আই এল ল'বই লাগিব। যদি স্কুল লাইফত 12লৈকে যদি অসমীয়া পঢ়া নাছিল তেতিয়াহ'লে অসমীয়া নলৈ বেলেগ ল'ব লাগিব। বেংগালী বড়ো হিন্দী অল্টাৰনেটিভ ইংলিছৰ কোনো ব্যৱস্থা নাই কাৰণ অল্টাৰনেটিভ ইংলিছটো হ'ল বিদেশী মানে ইংৰাজী য'ত আছে সেইটো বিদেশী আৰু ঠিক আছে সেইটো কথাটো গতিকে বাধ্যতামূলক হয়। আৰু যদি কোনোবাই বিচাৰিছে যে মই হিন্দী ল'ম তেতিয়াহ'লে যিখন মহাবিদ্যালয় বা যিখন বিশ্ববিদ্যালয় বা যিখন কলেজ বা ইউনিভাৰ্চিটিত এপ্লাই কৰিছে তাত মই যিটো এম আই এল ল'ব বিচাৰিম সেই ডিপাৰ্টমেণ্টটো আছে নে নাই সেইটো কিন্তু জানি লোৱাটো দৰকাৰ। কাৰণ কিছুমান মহাবিদ্যালয় বা কলেজত নাই অকল অসমীয়া আছে নহ'লে হিন্দী আছে নহ'লে কিছুমানত অকল অসমীয়া আছে কিছুমানত অকল হিন্দী আছে কিছুমানত কিন্তু চব আছে অসমীয়াও আছে হিন্দীও আছে নেপালীও আছে বেংগালী ডিপাৰ্টমেণ্টো আছে বড়ো ডিপাৰ্টমেণ্টো আছে অন্যান্য ডিপাৰ্টমেণ্টো আছে মণিপুৰী ডিপাৰ্টমেণ্টো আছে কিন্তু চবত সেইটো সুবিধাটো নাই। সেইকাৰণে যদি অসমীয়া লোৱাত দিগদাৰ হয় বা অসমীয়া নোৱাৰে লিখিবই নোৱাৰে তেতিয়াহ'লে নোৱাৰিবই আৰু এইটো বাধ্যতামূলক কৰিয়ে দিছে সেইটো নিজে চাই ল'ব লাগে। যদি নিজে চাই নলয় পিছত নোৱাৰিবই আৰু ফেলে কৰিব সেইকাৰণে আগতীয়াকৈ আমি সেইটো কথা চিন্তা কৰি ল'ব লাগে ঠিক আছে। আৰু এই যিটো ফাৰ্ষ্ট ছেমিষ্টাৰৰ এম আই এল 4টা ক্ৰেডিট হয় সেই 4টা ক্ৰেডিট ভালকৈ আমি পঢ়ি পাছ কৰি যাব লাগিব। যদি বোলে এম আই এলত যদি বেক লাগিছে ফেল হৈছে তেতিয়াহ'লে আকৌ সেইটোত পৰীক্ষা দিব লাগিব ইয়াৰ পৰা বাছি যাব নোৱাৰে। আৰু ছেকেণ্ড ছেমিষ্টাৰ নাই ছেকেণ্ড ছেমিষ্টাৰত ইংৰাজী আছে ইংৰাজীটো বাধ্যতামূলক সেইটো ইংৰাজী বিভাগে পঢ়াব সেইটো চবেই ল'ব লাগিব আৰু চবেই পাৰিব সেইটো কিন্তু অসমীয়া বা হিন্দী এইটো পাৰে নোৱাৰে বা কি কথা সেইটো নিজেই চাই লোৱাটো খুবেই জৰুৰী ঠিক আছে। মই এইটো প্ৰশ্ন পাইছিলোঁ যে এম আই এল লোৱাটো জৰুৰী নেকি হয় খুবেই জৰুৰী নহ'লে পঢ়িব নোৱাৰিব এফ আই ইউ জি পি। এম আই এল ইংলিছক বাদ দি চব ল'ব পাৰে মানে বিদেশী ভাষাক বাদ দি চব আৰু কিন্তু সেই ভাষা ডিপাৰ্টমেণ্টটো আছে নে নাই এটা নিৰ্দিষ্ট কলেজত য'ত মই এপ্লাই কৰিছোঁ সেইটো জনাটো দৰকাৰ। আৰু ডিপাৰ্টমেণ্ট নোহোৱাকৈও পঢ়িব দিছে নেকি যদি পঢ়িব দিছে নিজে পঢ়িব লাগিব নিশ্চয়কৈ কাৰণ কলেজত ফেকাল্টি নাই সেইটো যদি পৰা যায় তেনেকৈ যদি পঢ়িব বিচাৰিছে তেনেকৈ পৰা হ'ব খালি সেইটো কিন্তু সুধি লোৱাব লাগিব কিন্তু মই জনাত সেইটো তেনেকুৱাকৈ খুব কম মহাবিদ্যালয়ে দিয়ে গতিকে সেইটো নিজে ক্লিয়াৰ হোৱাটো খুবেই জৰুৰী। আৰু টিচাৰ থাকিলেহে এটা ৰাস্তাত লৈ যাব গাইড কৰি নহ'লে অলপমান প্ৰব্লেম হয় তেনেকুৱা কথা। তো সিমানে কথা থেংক ইউ।